हेलो एवरीवन की खबर আপোনালোকৰ মই আজি বনাইছো এক টেৱা ফ্ৰাই ইয়া প্ৰথমতে মই নহৰু কেফুটামান ললো দেখিছেই নহয় ধুনীয়াকৈ বাকলি গুচাই লৈ লৈছো এতিয়া মই কেটেমান বিলাহী লম তিনটা মই বিলাহী লৈছো আৰু বিলাহীকেইটা মই ধুনীয়াকৈ ধুই কাটি লৈছো সৰু সৰুকৈ বৰ বেছি ডাঙৰ টুকুৰা কৰা নাই যিহেতু মই মিক্সি পাতিত দিম আৰু লগতে মই লৈছো ইয়াৰ স্পেচিয়েল ইনগ্ৰেডিয়েন্ট হ'ল ধনিয়া যিমান পাৰি ল'ব লাগে মই ইয়া দেখিছেনে ফ্ৰেছ ঘৰৰ পৰা মই জাষ্ট ছিঙি আনিছো ধনিয়াকেইটা আৰু ইয়া ধনিয়া ললো আৰু এতিয়া মই কি কৰিম এই যে বিলাহীখিনি আৰু নহৰুখিনি আৰু ধনিয়া একেলগে মই মিক্সিৰ বাটিটোত দি দিম মিক্সিৰ বাটিটোত লৈ মই ইয়াত গোটেইকেইটা ইনগ্ৰেডিয়েন্ট দি দিলোঁ আসলে একেবাৰে সহজ বনাবলৈ খাইবলৈও বহুত টেষ্টি দেখিছেনে মই গোটেইখিনি দি ললোঁ আৰু দি লৈ পেলাই মই ধুনীয়াকৈ এতিয়া মিক্সাৰ গ্ৰাইণ্ড কৰি ললোঁ চাওকচোন একেবাৰে সেউজীয়া ৰং এটা হৈছে দেখিছেনে বৰ ধুনীয়া কিন্তু ৰংটো হয় ইয়াৰ পুৰা ঠিক হয় মানে পাতল হ'ব নালাগে এতিয়া মই ধুনীয়াকৈ এখন আমাৰ নৰ্মেলি যিটো ঘৰত ইউজ কৰোঁ টেৱাখন আমি সেইখন টেৱা ললোঁ আৰু তাত মই যেইটা ডিম বইল কৰি লৈছিলোঁ কাৰণ যিহেতু এগ হয় ন এগ ডিমবোৰ মই বইল কৰি তাক সমানে দুভাগ কৰি মই ফালি ললোঁ আৰু এতিয়া টেৱাখনত উল্টা কৰি দিছোঁ দেখিছেনে তেতিয়া ডিমৰ কুহুমটো তাত যাতে এৰাই নাযায় সেইকাৰণে দিয়া হয় সকলোৱে চাগে জানেই বাৰু এনেকৈ দিলে কি হয় তথাপিতো মই কৈ দিলোঁ আৰু ইয়াৰ ওপৰত নিমখ অকণমান আৰু অকণমান হালধি ছটিয়াই দিছোঁ আৰু তাতে মই পিঁয়াজখিনি দি দিছোঁ পিঁয়াজ কাটি লৈছিলোঁ সেইখিনি দি দিছোঁ আৰু তাতে মই ভাজিছোঁ ইয়াৰ পিঁয়াজখিনি ফ্ৰাই হোৱাৰ লগে লগে মই এটা আলু দিছিলোঁ বইল কৰি লৈছিলোঁ আলুটো মই ধুনীয়াকৈ তাত মেছ কৰি দিছোঁ যাতে তাৰ লগত মিহলি হৈ যায় আলু যাতে ভাপটো হৈ নাথাকে এতিয়া মই ধুনীয়াকৈ ভাজি ল'ম আৰু ইয়াত মই লাহে লাহেকৈ এটা এটাকৈ মছলা দিম মছলা খুব বেছি একো নিদিওঁ বিশেষ বাৰু কাৰণ যেহেতু মই ইমান বৰ বেছি মছলা নাখাওঁ এয়া মই পিচি লৈছিলোঁ যে সেইখিনি একেবাৰে দি দিছোঁ আৰু মাছটো কিয় দিছোঁ জানেনে মাজৰ যাতে তেলকণত পৰে এয়া জিৰা আৰু ধনিয়া গুড়ি দিলোঁ হালধি আৰু কাশ্মীৰী মিৰ্চ দিছোঁ দেখিছেনে কাশ্মীৰী মিৰ্চ অকণমান বেছি দিছোঁ কালাৰটোৰ কাৰণে আৰু এয়া ধুনীয়াকৈ মিক্স কৰি ল'লোঁ লাহেকৈ ভাজি ভাজি গৈ থাকিম সকলোৱে বনাই খাই চাবচোন কেনেকুৱা হয় ক'ব দেখাত কেনেকুৱা লাগিছে মই নাজানো কিন্তু খাবলৈ কিন্তু বহুতেই সোৱাদ লগা আৰু মই সোৱাদ অনুযায়ী নিমখ অলপ দিলোঁ কণ্টিনিউৱাছ ধুনীয়াকৈ যাতে নধৰে সেইবাবে মই ধুনীয়াকৈ লৰাই গৈ আছোঁ আৰু দেখি পেলাই বৰ ধুনীয়া সেউজীয়া এটা কালাৰ খুব ধুনীয়া হৈ গৈছে মই অকণমান পানী দি দিছোঁ ডিমখিনি এটালৈকে দি দিম তোমাৰ পইচা যোৱাবলৈ দেখিছেনে বৰ সোৱাদ লগা হয় কিন্তু এয়া আছিল আজিৰ এগ টেৱা ফ্ৰাই খুব ধুনীয়া খাবলৈ খাই চাব এইবাৰ থেংক ইউ